আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ চ' আজি যি প্ৰেছমিট দিয়া হৈছিলে তাতে মাননীয় মুখ্যমন্ত্ৰী মহোদয় অসম তেওঁ জনালে যে যি চৰকাৰী কৰ্মচাৰীৰ মৰগীয়া যি ভাট্টা থাকে আৰু সেই যি ডি এন এছ এলাৱেঞ্চ তাত ফ'ৰ পাৰ্চেণ্ট তেওঁলোকে ইনক্ৰিজ কৰিছে আপোনালোকে জানে অলপ দিন আগতেই চেণ্ট্ৰেলত কৰা হৈছিলে চাৰি শতাংশ বঢ়াইছিলে ঠিক সেইদৰে অসম চৰকাৰে বৰ্তমান বঢ়াই দিছে যিহেতু এনেই নৰ্মেলি আপোনালোকৰ বিহুৰ সময়ত দিয়ে কিন্তু এইবাৰ যিহেতু ইলেকশ্যনছ আছে মডেল ক'ড অফ কণ্ডাক্ট এনফৰ্চ হ'ব চ' সেইকাৰণে আগতীয়াকৈ বস্তুটো জনাই দিয়া হৈছে কিন্তু ইণ্টাৰেষ্টিংলি ইয়াতো দুটামান কথা আছে যে তেওঁলোকে যি এৰিয়াৰ হয় সেই এৰিয়াৰ তিনিটা বা চাৰিটা ইনষ্টলমেণ্টত তেওঁলোকে পে' কৰিব আৰু যি এই যি ফ'ৰ পাৰ্চেণ্ট লাগিব সেইটো মাৰ্চত আপোনালোকে নাপায় এপ্ৰিলৰ মাহৰ দৰমহাৰ পৰা আপোনালোকৰ লাগিব আৰু জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ আপোনালোকে এৰিয়াৰ হিচাপে তিনিটা বা চাৰিটা ইনষ্টলমেণ্টত আপোনালোকে পাব কিন্তু উল্লেখযোগ্য কথা যে ইয়াৰ পূৰ্বতে যোৱাবাৰৰ যিটো এৰিয়াৰ আছিলে সেইটো এপ্ৰিলত দিয়া কথা আছে যিটো ফিফটি পাৰ্চেণ্ট আপোনালোকে জানুৱাৰীত লৈছিলে মনত আছে তাৰ ফিফটি পাৰ্চেণ্ট বাকিয়ে আছে যোৱাবাৰৰ যিটো এৰিয়াৰ আছিলে চ' সেইটো কেতিয়া দিব চ' এৰিয়াৰবিলাক ইন মানে পাৰ্ট পাৰ্ট হৈ হৈ গৈ আছে বাৰু যিকি নহওক ফ'ৰ পাৰ্চেণ্ট দিছে আৰু বৰ্তমান ফিফটি পাৰ্চেণ্ট হৈছেগৈ চ' কি কৈছিলে তেওঁ সেইটো আমি চাওঁ চ' এইখন হৈছে টেম্প্লেট যিখন চি এম অফিচৰ ফালৰ পৰা আহিছে আজমকৈ চাওক ইয়াতে লিখিছে যে বুজ টু ষ্টেট গভমেণ্ট এমপ্লয়িজ আৰু লিখা হৈছে ইনহানসমেণ্ট ইন ডি এন এছ এলাৱেঞ্চ ডি এ চ' ডি এ ফৰ ষ্টেট গভমেণ্ট এম্প্লিজ হাইট বাই ফ'ৰ পাৰ্চেণ্ট আপোনালোক জানে কেইদিনমান আগতে চেণ্ট্ৰেলৰ বঢ়োৱা হৈছিলে আৰু তাৰ পৰিপ্ৰেক্ষিততে যিহেতু মডেল ক'ড অফ কণ্ডাক্ট এনফ'ৰ্চ হ'ব চ' তাৰ আগতে তেওঁলোকে চাৰি শতাংশটো ঘোষণা কৰি দিছে নহ'লে এনেই আপোনালোকৰ বিহুৰ ওচৰে পাজৰেহে কৰেগৈ কিন্তু এইবাৰ এইটো কাৰণে সোনকালে কৰিছে অ'কে চ' এতিয়া ট'টেল ডি এ ফিফটি পাৰ্চেণ্ট হৈছে যিটো যোৱাবাৰৰ পে' কমিশ্যনৰ হিচাপততো একেবাৰে নগন্য বুলি ক'ব পাৰি বাৰু যি কি নহওক ফাইনেন্সিয়েল এপ্লিকেশ্যন এডিচনেলি ওৱান ওৱান ছেভেন ফাইভ কৰডৰৰ হ'ব কিন্তু ইম্পৰ্টেণ্ট যিটো কথা যিটো দিয়া হৈছে আপোনালোকে চাওক এইটো দিছ এজ এৰিয়াৰ্ছ টু বি ক্ৰেডিটেড ইন ফ'ৰ ইকুৱেল ইনষ্টলমেণ্টছ ফ্ৰম মে' টু আগষ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ এপ্ৰিল মাহৰ দৰমহাত আপোনালোকৰ যিটো বৰ্ধিত যিটো ফ'ৰ পাৰ্চেণ্ট হয় সেইটো এপ্ৰিল মাহৰ দৰমহাৰ লগত আপোনালোকে ল'ব পাৰিব কিন্তু জানুৱাৰীৰ পৰা যিহেতু জানুৱাৰী এক এক চৌবিছৰ পৰা ইফেক্টিভ হ'ব চ' জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এই তিনি মাহৰ যিখিনি আপোনালোকৰ এডিশ্যনে পইচা হ'ব দিয়েখিনি সেই দিয়েখিনি তেওঁলোকে কৈছে যে চাৰিটা ইকুৱেল ইনষ্টলমেণ্টত দিয়া হ'ব অৰ্থাৎ মেট মানে যিটো পইচা আপোনাৰ ছাপ'জ আপোনালোকৰ ধৰি লওক এক হাজাৰ টকা হ'ল তো দুশ পঞ্চাছ টকা আপোনালোকে মে'ত পাব দুশ পঞ্চাছ টকা জুনত পাব দুশ পঞ্চাছ টকা জুলাইত পাব আৰু দুশ পঞ্চাছ টকা অগষ্টত পাব এইখনৰ মতে কিন্তু চি এম ছাৰে যিখন প্ৰেছ মিট সম্বোধন কৰিছিলে তাত তেওঁ ক'লে যে তিনিটা ইনষ্টলমেণ্টত তেওঁলোকে দি শেষ কৰিব অৰ্থাৎ মে' জুন জুলাই এই তিনিটা মাহত তেওঁলোকে তিনিটা ইনষ্টলমেণ্টত পইচাখিনি দি শেষ কৰিব চ' কথাটো সেইটো চ' যি কি নহওক তিনিমাহ বা চাৰি মাহত আপোনালোকে এৰিয়াৰ ইনষ্টলমেণ্টখিনি আপোনালোকে পাই যাব বাৰ তাৰিখে বাৰ তিনি দুহেজাৰ চৌবিশ তাৰিখে ভাৰত চৰকাৰে তেখেতসকলৰ কৰ্মচাৰীসকলৰ বাবে চাৰি শতাংশ ডি এ এনাউন্স কৰিছে ত' সাধাৰণতে ভাৰত চৰকাৰে ডি এ এনাউন্স কৰিলে তাৰ সমান্তৰালভাৱে অসম চৰকাৰেও ডি এনাউন্স কৰে আজি আমি অত্যন্ত আনন্দ সহকাৰে বহাগ বিহুৰ প্ৰাক মুহূৰ্তত অসমৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এপ্ৰিলৰ দৰমাহত কৰ্মচাৰীসকলে ল'ব পাৰিব আৰু তেওঁলোকৰ বহাগ বিহুত এটা সুন্দৰ সংযোজন হ'ব সাধাৰণতে এই ডি এ এক এক দুই হাজাৰ চাৰি তাৰিখৰ পৰা প্ৰযোজ্য হয় তাৰমানে তিনি মাহৰ আমি বকেয়া দিব লাগে আমি তিনি মাহৰ বকেয়া এপ্ৰিলতে নিদি মে জুন জুলাই আমি তিনি মাহত তিনি মাহৰ বকেয়া দি শেষ কৰিম অৰ্থাৎ এপ্ৰিল মাহত চাৰি পাৰ্চেণ্ট দিয়ে পাব মে মাহত এটা এৰিয়াৰ ইনষ্টলমেণ্ট পাব এটা এৰিয়াৰ ইনষ্টলমেণ্ট জুনত পাব এটা এৰিয়াৰ ইনষ্টলমেণ্ট জুলাইত পাব এই ডি ঘোষণা কৰাৰ পিছত ৰাজ্য চৰকাৰৰ কৰ্মচাৰী সকলৰ ডি এ পঞ্চাশ শতাংশলৈ বৃদ্ধি পালে অৰ্থাৎ তেওঁলোকৰ বেচিক চেলাৰী যদি এশ টকা এতিয়া ডি আৰনেছ এলাউন্স পঞ্চাশ টকা হলগৈ আৰু সৰ্বমুঠ দৰমহা ডেৰশ টকা হলগৈ এইটো এটা মাইলৰ খুটি যে ফিফটি পাৰ্চেণ্ট ডি এ এজন চৰকাৰী কৰ্মচাৰীয়ে পাব আৰু বহাগ বিহুৰ আগতে পাব খালি ডি এ খিনি আমি একেলগে এপ্ৰিল মাহত দিব খোজা নাই কাৰণ একত্ৰিশ মাৰ্চৰ আগতে চৰকাৰে বহুত টকা খৰচ কৰিব লাগিব সেইকাৰণে ডি এ খিনি আমি মে ত এটা ইনষ্টলমেণ্ট জুনত এটা ইনষ্টলমেণ্ট জুলাইত এটা ইনষ্টলমেণ্ট দিম আৰু এই ডি এটো কাৰ্যকৰী হব এক জানুৱাৰী দুহেজাৰ চৌবিশৰ পৰা এইখিনি হল এটা আমাৰ ৰাজ্য়ৰ কৰ্মচাৰীসকললৈ এটা ভাল খবৰ আপোনালোকে দেখিলে এইদৰে আপোনালোকৰ দিয়ে আপোনালোকৰ ফ'ৰ পাৰ্চেণ্ট মানে সৎ চাৰি টকা আপোনালোকৰ বাঢ়িব হাজাৰত চল্লিছ টকা দহ হাজাৰত চাৰিশ টকা তেনেদৰে আপোনালোকৰ ইজিলি আপোনালোকে কেলকুলেট কৰিব পাৰিব কিমান আপোনালোকৰ বাঢ়ে চ' এপ্ৰিল মাহৰ পৰা আপোনালোকৰ সেই ফ'ৰ পাৰ্চেণ্টটো এডিশ্যন কৰি পেলাই আপোনালোকে দিয়ে বনাই ল'ব পাৰিব আৰু জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চৰ এৰিয়াৰ ষ্টেটমেণ্ট আপোনালোকে বনাই ৰাখিব টু বি ড্ৰন অলৰেডি ড্ৰন আৰু সেইটো আপোনালোকৰ যেনেকৈ তেওঁলোকে অৰ্ডাৰ দিয়ে ল'বলৈ তিনি মাহত পাৰ্ট কৰি হওক বা চাৰিটা পাৰ্ট কৰি চাৰি মাহত হওক যেনেকৈ হয় সেইটো আপোনালোকে তেনেকৈ ড্ৰ কৰিব লাগিব কিন্তু উল্লেখযোগ্য কথা ইয়াৰ পূৰ্বৰ যিটো এৰিয়াৰ বাকী আছিলে ফিফটি পাৰ্চেণ্টত সেইটো এপ্ৰিলত দিয়াৰ কথা আছে চ' এতিয়া দেখা যাওক সেইটো দিয়ে নে কি কৰে কাৰণ এৰিয়াৰবিলাক বহুত বাঢ়ি বাঢ়ি গৈ আছেগৈ চ' তেনেকুৱা ধৰণৰ আৰু দেখা যাওক ভাল কথা বাৰু নিশ্চিতভাৱে বৰ্তমান যিহেতু ফিফটি পাৰ্চেণ্ট পাইছেগৈ কিন্তু যোৱাবাৰৰ পে' কমিশ্যনৰ হিচাপততো এইটো বহুত কম হয় বাট ষ্টিল আহিছে আৰু কি ক'ব ভালেই বাৰু ত' কেলকুলেট কৰি লওক নিজৰ নিজৰ কিমান কিমান বাঢ়িব তো মই ক'লোৱেই একেবাৰে ইজি যিটো মেথড আৰু এশত চাৰি টকা হাজাৰত চল্লিছ টকা দহ হাজাৰত চাৰিশ টকা তেনেদৰে আপোনালোকে চাব পাৰিব ত' থেংক ইউ ভিডিঅ'টো চোৱাৰ কাৰণে নতুন ভিডিঅ'তে আকৌ লগ পাম আজিলৈ ইমানেই